মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কৌশালে তোমালোকক স্বাগতম মই অংগৰা ঘূঞা আৰু মই তোমালোকক দশম শ্ৰেণী অসমীয়া বিষয়ৰ পাঠ্যপুথি অসমীয়া সাহিত্য ছয় নিশাৰ ষষ্ঠদশ পাঠ প্ৰাচীন ভাৰতীয় শিক্ষাৰ আলোচনা আগবঢ়াই আছিলো ইতিমধ্যে প্ৰথমটো ভাগত এই পাঠটিৰ সন্দৰ্ভত আমি আলোচনা কৰিলোঁ আৰু এতিয়া দ্বিতীয় পাঠত বা দ্বিতীয় ভাগত আমি এই পাঠটোৰ সৈতে সন্নিৱিষ্ট প্ৰশ্নবোৰ উত্তৰবোৰ আলোচনা কৰিম এতিয়া প্ৰথম প্ৰশ্নটোলৈ যাওঁ যে তশিলা বিশ্ববিদ্যালয় চাৰিজন প্ৰখ্যাত ছাত্ৰৰ নাম লিখা প্ৰখ্যাত ছাত্ৰৰ নাম লিখিবলৈ ক'লে আমাৰ অতিয়মণিৰ ছাত্ৰ জীৱক পানিনী আৰু চানক্ষ এই তিনিটা নামেই মনলৈ আহে চাৰি নম্বৰ নামটো যে চাৰিজন ছাত্ৰৰ নাম লিখিব চাৰি নম্বৰ নামটো আমাৰ ঠাওকতে মনত নপৰিব পাৰে এইটো আমি চৰক বুলি লিখিছো এইটো বিভিন্ন তথ্য বিচাৰ সুচাৰ কৰি চৰকৰ নামটো লিখা গৈছে এনে জীৱক পানিনী চাণক্য এই তিনিটা নাম ইতিমধ্যে আমি পাঠ্যপুথিখনত পাইছো কিন্তু চৰকৰ নামটো আমাৰ পাঠ্যপুথিত নাই যদি আমি বিচাৰ সুচাৰ কৰি চৰকৰ নামটো সন্নিৱিষ্ট কৰিছো এইকাৰণেই কাৰণ চৰকৰ বিষয়ে যেতিয়া বিচাৰ সুচাৰ কৰোতে দেখা যায় যে চৰক আছিল এই তথ্যশিলা বিশ্ববিদ্যালয়ৰ সৈতে জড়িত গতিকে তেওঁৰ নামটো দিছোঁ কিন্তু যদি তোমালোকক তিনিজন ছাত্ৰৰ নাম লিখিবলৈ দিয়া হয় তেনেহলে তোমালোকে জীৱক পানিনী আৰু চাণক্যৰ নামেই লিখিবা হওক এতিয়া আমি দ্বিতীয় প্ৰশ্নটোলৈ যাওঁ তক্ষশিলালৈ কোন কোন দেশৰ পৰা ছাত্ৰ আহিছিল তক্ষশিলাৰ পৰা বিভিন্ন দেশৰ পৰা ছাত্ৰ ছাত্ৰী আহিছিল তাৰ ভিতৰত পশ্চিমীয়া দেশৰ পৰা আহিছিল পাৰস্যৰ পৰা আহিছিল বেকতীয়াৰ পৰা আহিছিল মগধৰ পৰা আহিছিল নহয়নে এইবোৰ দেশৰ পৰা ছাত্ৰ আহিছিল আৰু যেতিয়া এই তক্ষশিলা বিশ্ববিদ্যালয় হিন্দু বিশ্ববিদ্যালয় গুচি যেতিয়া বৌদ্ধ বিশ্ববিদ্যালয় হ'ল অৰ্থাৎ বৌদ্ধ ধৰ্ম বিশ্ববিদ্যালয় হল তেতিয়া চীন দেশৰ পৰাও ইয়াত লৈ পঢ়িবলৈ ছাত্ৰসকল আহিছিল গতিকে প্ৰশ্নটো এনেকে লিখিম তক্ষশীলা বিশ্ববিদ্যালয় পঢ়িবলৈ পশ্চিমৰ পৰা পাৰস্য দেশৰ পৰা বেকত্ৰী আৰু মগধ দেশৰ পৰা ছাত্ৰ আহিছিল তেতিয়া এই হিন্দু বিশ্ববিদ্যালয় গুচি বুদ্ধ বিশ্ববিদ্যালয় হয় তেতিয়া ইয়ালৈ চীন দেশৰ পৰাও বহু ছাত্ৰ আহিছিল যেতিয়া লিখিবা যেতিয়া ইয়ালৈ এইখন হিন্দু বিশ্ববিদ্যালয় গুচি বুদ্ধ বিশ্ববিদ্যালয় হল তেতিয়া ইয়ালৈ পঢ়িবলৈ চীন দেশৰো ছাত্ৰ আহিছিল এতিয়া আমি তৃতীয় প্ৰশ্নটোলৈ যাওঁ নাগাৰ্জুন কোন কত আছিল আৰু কি কৰিছিল নাগাৰ্জুন তোমালোকে নিশ্চয় মনত আছে নাগাৰ্জুন আছিল শ্ৰীধান্য কটক বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষক নহয়নে আৰু শ্ৰীধান্য কটক বিশ্ববিদ্যালয়খন আছিল অমৰাৱতী নগৰ তোমালোকে লিখিবা যে নাগাৰ্জুন আছিল প্ৰাচীন ভাৰতৰ বিশ্ববিদ্যালয় এগৰাকী শিক্ষক তেওঁ অমৰাৱতী নগৰৰ ওচৰত থকা শ্ৰীধান্য কটক বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল আৰু ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰিছিল এইখিনিতে কৈ থৈ দিওঁ অমৰাৱতী নামটো আমি অসমীয়াত সাধাৰণতে অমৰাৱতী বুলি লিখো বা কৈ থাকো অমৰাৱতী কিন্তু এইটোক তেওঁলোকে উচ্চাৰণ কৰে অমৰাৱতী আৰু তোমালোকে উত্তৰত লিখিলে অমৰাৱতী নগৰে লিখিবা অমৰাৱতী নগৰৰ ওচৰত থকা শ্ৰীধান্য কটক বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল আৰু তেওঁ ছাত্ৰ ছাত্ৰীক পাঠদান কৰিছিলে এনেদৰেই এই প্ৰশ্নটোৰ উত্তৰত তোমালোকে লিখিবা এতিয়া আহো আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ পৰৱৰ্তী প্ৰশ্নটোত সুধিছে নালন্দা বিশ্ববিদ্যালয়ত অধ্যয়ন কৰা কোনজন চীনা ছাত্ৰক কামৰূপ ৰাজ্যলৈ নিমন্ত্ৰণ কৰা হৈছিল নিমন্ত্ৰণ কৰা ৰজাজন কোন তোমালোকৰ নিশ্চয় মনত আছে যে নালন্দা বিশ্ববিদ্যালয়ত পঢ়া এজন ছাত্ৰক যাৰ নাম আছিল ইউ এন চাং আৰু আমি সাধাৰণতে ইউ এন চাং বুলি বেলেগত পঢ়োঁ কিন্তু আমাৰ পাঠ্যপুথি ইউ এন চাং আছে গতিকে পাঠ্যপুথিত থকাৰ দৰে তোমালোকে লিখিবা যিহেতু তেওঁ এজন চীনা লোক আছিল তেওঁৰ নামটো বিভিন্ন লোকে বিভিন্ন ধৰণে লিখে কিন্তু আমি পাঠ্যপুথিত থকাৰ ধৰণেই ইউ এন চাঙক নাম লিখিম তেওঁ ছাত্ৰজন আছিল ইউ এন চাং তেওঁ কামৰূপলৈ অৰ্থাৎ এতিয়াৰ অসমলৈ আমাৰ এতিয়া অসম কিন্তু তেতিয়া কামৰূপ আছিল তেওঁক নিমন্ত্ৰণ জনোৱা হৈছিল আৰু নিমন্ত্ৰণ কৰা ৰজাজনৰ নামটো কোনো আছিল নহয় ঠিক কৰিছা তেওঁৰ নাম আছিল ভাস্কৰ বৰ্মন এনেদৰে লিখিবা নালন্দা বিশ্ববিদ্যালয় অধ্যয়ন কৰা চীনা ছাত্ৰীয় ইউ এন চাঙক কামৰূপ ৰাজ্যলৈ নিমন্ত্ৰণ কৰা হৈছিল তেওঁক নিমন্ত্ৰণ কৰা ৰজাজন আছিল ভাস্কৰ বৰ্মন তোমালোকে এই প্ৰশ্নটো উত্তৰ নিশ্চয় এতিয়া লিখিব পাৰিবা এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ উদান্তপুৰী বিশ্ববিদ্যালয়ৰ কি সম্পদ কোনে কেতিয়া ধ্বংস কৰিলে উদান্ত বিশ্ববিদ্যালয়ৰ এটা ডাঙৰ পুথিভঁৰাল আছিল আৰু বাৰশ দুই খ্ৰীষ্টাব্দত মুছলমানসকলে ইয়াক ধ্বংস কৰিছিল উদান্তপুৰ বিশ্ববিদ্যালয়ৰ এটা বহুমূলীয়া পুথিভঁৰাল আছিল যাক মুছলমান বিলাকে বাৰশ দুই খ্ৰীষ্টাব্দত নষ্ট কৰিছিল বাৰশ দুই খ্ৰীষ্টাব্দত এইটো নষ্ট কৰা হৈছিল এই পুথিভঁৰালটো মুছলমানসকলে নষ্ট কৰিছিল গতিকে প্ৰশ্নটোৰ উত্তৰ তোমালোকে এনেদৰে লিখিবা এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ কোনখন বিশ্ববিদ্যালয়ত কাৰ দিনত কোনবিলাক পণ্ডিতৰ মিলন ক্ষেত্ৰ আছিল তোমালোকৰ এইটো নিশ্চয় মনত আছে ইতিমধ্যে আমি পাঠটো আলোচনা কৰিছো নহয় জানো উজ্জয়নী বিশ্ববিদ্যালয়ত মহাৰাজ বিক্ৰমাদিত্যৰ দিনত বিভিন্ন ভাৰতবৰ্ষৰ বিভিন্ন পণ্ডিতৰ মিলন ক্ষেত্ৰ আছিল আৰু ইয়ালৈ বহু পণ্ডিতৰ সমাৱেশ ঘটিছিল এনেদৰে লিখিবা উজ্জয়নীৰ বিশ্ববিদ্যালয়ত বিক্ৰমাদী ৰাজত্ব কালত ভাৰতৰ সকলো পণ্ডিত লোকৰ সমাৱেশ ঘটিছিল আৰু ইয়েই আছিল সেই পণ্ডিতসকলৰ মিলন ক্ষেত্ৰ তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ নিশ্চয় লিখিব পাৰিবা এতিয়া আমি ইয়াৰ পাছৰ প্ৰশ্নটোলৈ যাওঁ প্ৰাচীন ভাৰতীয় শিক্ষা পাতৃৰ কথাখিনি চমুকৈ লিখা যিহেতু আমি পাঠটো ইতিমধ্যে আলোচনা কৰিলোৱেই এতিয়া এই পাঠটোৰ মূল ভাৱখিনি লিখিব লাগিব যে এই পাঠটোৰ উদ্দেশ্য কি আছিল এই পাঠটোৰ প্ৰাচীন ভাৰতৰ শিক্ষাৰ বিষয়ে জনোৱা আৰু তাৰ লগতে আমাৰ প্ৰাচীন ভাৰতৰ শিক্ষা পদ্ধতি বা শিক্ষাৰ বিষয়ে আমি জানি আমি নিজকে যাতে সুনাগৰিক হিচাপে গঢ়ি তুলিব পাৰোঁ এনেদৰে লিখিব উত্তৰটো প্ৰাচীন ভাৰতীয় শিক্ষা প্ৰাপ্তিৰ মূল উদ্দেশ্য হ'ল প্ৰাচীন ভাৰতৰ শিক্ষাদানৰ বাবে তক্ষশিলা শ্ৰীধাৰিন্দ্য কাটক নালন্দা উদান্তপুৰী দেওবিহাৰ বা বিক্ৰমশীলা আৰু উজ্জয়িনী নামৰ ছখন বিশ্ববিদ্যালয় আছিল বিদ্যালয় নিৰ্বিশেষে হিন্দু আৰু বৌদ্ধ দুয়োবিধ শিক্ষা প্ৰদান কৰা হয় বিভিন্ন বিদ্যালয়ত তৰ্কশাস্ত্ৰ চিকিৎসা শাস্ত্ৰ ব্যাকৰণ দৰ্শন শাস্ত্ৰ আধ্যাত্মিক বিদ্যা বেদ আদি বিষয়ৰ বিদ্যা দিয়া হয় আৰ্য শিক্ষাৰ চৌষষ্ঠি বিদ্যাৰ ভিতৰত এঘাৰটা বিভাগৰ শিক্ষা দিয়া হৈছিল বুদ্ধদেৱৰ চিকিৎসক জীৱক সংস্কৃত ভাষাৰ প্ৰথম ব্যাকৰণ প্ৰণেতা পানিনী আৰু ৰাষ্ট্ৰবিজ্ঞানৰ বিচক্ষণ পণ্ডিত চাণক্য চীনা পৰিব্ৰাজক ইউৱেনচাং আদিয়ে প্ৰাচীন কালত ভাৰতৰ বিশ্ববিদ্যালয়সমূহত অধ্যয়ন কৰিছিল বুলি আমি গম পাওঁ বিভিন্ন বিদ্যালয়ত অত্ৰীয় ঋষি নগাৰ্জুন শিলভদ্ৰ আদিৰ দৰে ব্যক্তিয়ে শিক্ষাদান কৰিছিল আজিকালিৰ দৰে আগৰ দিনত পুথিভঁৰালৰ ব্যৱস্থা আছিল বিক্ৰমশীলা বিশ্ববিদ্যালয় ছাত্ৰাবাসত বিনামূলীয়া থকা খোৱাৰ ব্যৱস্থাও আছিল অৰ্থাৎ ছাত্ৰাবাস আছিল বিনামূলীয়া ছাত্ৰাবাসো আছিল ছাত্ৰসকলৰ বাবে আছিল উজ্জয়নী বিশ্ববিদ্যালয় আছিল ভাৰতবৰ্ষৰ সকলো পণ্ডিত লোকৰ মিলন ভূমি ৰজা বিক্ৰমাদিত্য ৰাজত তকল আছিলে প্ৰাচীন ভাৰতৰ নালন্দা বিশ্ববিদ্যালয়ৰ শিক্ষা আদৰ্শ বহু উচ্চমানৰ আছিল আৰু যিকোনো ছাত্ৰই তাত নামভৰ্তি কৰিব পৰা নাছিল অৰ্থাৎ আজিকালি বিভিন্ন বিষয়ত পঢ়িবলৈ হ'লে বিভিন্ন বিষয়ত আমি যেতিয়া উচ্চ শিক্ষা ল'বলগীয়া হয় তেতিয়াহ'লে আমি প্ৰৱেশিকা পৰীক্ষা দিব লাগে নহয় যাক বহুতে এণ্ট্ৰেন্স এক্সাম বুলিও কয় ঠিক তেনেদৰে না অৰ্থাৎ তাত সকলো ল'ৰা ছোৱালীয়ে তাত সেই নামভৰ্তি কৰিব নোৱাৰিছিল ঠিক তেনেকৈ নালন্দা বিশ্ববিদ্যালয়ৰ শিক্ষা ইমান উচ্চমানৰ আছিল তাতো সকলো ছাত্ৰ ছাত্ৰীয়ে মন গ'লে কিন্তু নামভৰ্তি কৰিব নোৱাৰিছিল যোগ্যতাৰ ভিত্তিতহে তেওঁলোকক নামভৰ্তি কৰিবলৈ দিয়া হৈছিল সেই সময় শিক্ষাৰ উদ্দেশ্যই আছিল মানুহৰ অসৎ প্ৰবৃত্তিবোৰক দলিয়াই থৈ সজ প্ৰবৃত্তিবোৰ আঁকোৱালি লোৱা আৰু জীৱন যুদ্ধৰ কাৰণে কি কৰা তেওঁলোকক প্ৰস্তুত কৰা বা সাজু কৰা প্ৰাচীন ভাৰতৰ শিক্ষা যথেষ্ট আগবঢ়া আছিল ভাৰতৰ আন এখন তাহানি বিশ্ববিদ্যালয় হৈছে বিক্ৰমশীলা বা দেওবিহাৰ দুটা উচ্চ বিদ্যালয় সমষ্টি বিক্ৰমশীলা দহগৰাকী অধ্যাপক আছিল এই বিশ্ববিদ্যালয় আছিল চাৰিখন ছাত্ৰাবাস আছিল এই বিশ্ববিদ্যালয়ত যাক সত্ৰ নামেৰে জনা গৈছিল আৰু তাত ছাত্ৰসকলক থকা খোৱা বিনামূলীয়া আছিল জ্যোতিষ শাস্ত্ৰৰ শিক্ষা দিবলৈ আন এখন বিশ্ববিদ্যালয় আছিল উজ্জয়িনী উজ্জয়িনীত আছিল কি জ্যোতিষশাস্ত্ৰৰ শিক্ষাও দিয়া হৈছিল প্ৰাচীন ভাৰতৰ শিক্ষা উচ্চ আদৰ্শক উপলব্ধি কৰি আজিৰ সমাজে নিজকে সু নাগৰিক ৰূপে গঢ়ি তোলাৰ লগতে দেশখনকো ওখ আদৰ্শৰ বাটলৈ নিয়াৰ পথেৰে আগবাঢ়ক পাঠটিৰ জৰিয়তে এনে আহ্বানেই শুনা গৈছিল বা গৈছে পাঠটিৰ জৰিয়তে লেখকে এনে আহ্বানেই কৰিছে যাতে প্ৰাচীন কালৰ শিক্ষা ব্যৱস্থাক আমি বুজি লৈ তাৰ বিষয়ে আমি কহিয়াই চাই আমি যেতিয়া দেখিম যে সু নাগৰিক কৰি অসৎ প্ৰবৃত্তিবোৰ বাদ দি সৎ প্ৰবৃত্তিবোৰ বা সৎ মাৰ্গেৰে আমি গৈ জীৱন নিৰ্বাহ কৰা যিটো প্ৰস্তুতি সেই প্ৰস্তুতি দিছিল প্ৰাচীন ভাৰতৰ শিক্ষা ব্যৱস্থাত গতিকে সেই তেনেধৰণৰ শিক্ষা এতিয়াও আমি লাভ কৰি সুনাগৰিক হিচাপে গঢ় দিয়াত আমি গুৰুত্ব আৰোপ কৰিব লাগে বুলি লেখকে আহ্বান জনাইছে এনেদৰে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিবা এতিয়া আমি চাওঁ আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ প্ৰাচীন ভাৰতৰ বিশ্ববিদ্যালয়বিলাকৰ চমু পৰিচয় দিয়া ইতিমধ্যে প্ৰায় আলোচনা কৰিছো এইখিনি আমি চমুকে আকৌ পৰিচয়টো দিব লাগিব আমি চমু পৰিচয় দিবলৈ হ'লে প্ৰথমতে লিখিম ছখন বিশ্ববিদ্যালয় আছিল এই বিশ্ববিদ্যালয় ছয়খনৰ চৌ পৰিচয় তলত দিয়া হ'ল প্ৰথমতে লিখিলো তক্ষশিলা বিশ্ববিদ্যালয় এই বিশ্ববিদ্যালয় খ্ৰীষ্টপূৰ্ব এক শতিকালৈকে আছিল এই বিশ্ববিদ্যালয়ৰ তলত কেইবাখনো চতুস্পীৰ আছিল তাত ওঠৰবিধ শিক্ষা দিয়া হৈছিল ওঠৰবিধ শিক্ষা দিয়া হৈছিল তাত ভাস্কৰ বিদ্যা চিত্ৰাংকন মূৰ্তিকতা আৰু আন আন হাতেৰে কৰা বিদ্যা হস্তকলা বা হস্তশিল্পৰ শিক্ষা দিয়া হৈছিল ইয়াতে অত্ৰিয় ঋষিৰে আয়ুৰ্বেদ শিক্ষা দিছিল এই বিশ্ববিদ্যালয় তিনিজন প্ৰখ্যাত ছাত্ৰ হল বুদ্ধদেৱৰ চিকিৎসক জীৱক পানিনী আৰু চাণক্য এই বিশ্ববিদ্যালয় পাৰস্য ব্যা মগজ চীন আদি বিভিন্ন দেশৰ পৰাও ছাত্ৰ আহিছিল ই প্ৰথমতে হিন্দু বিশ্ববিদ্যালয় আছিল যদিও পাছলৈ ই বুদ্ধ বিশ্ববিদ্যালয় হল আৰু তেতিয়া চীন দেশৰ পৰা ছাত্ৰসকলো ইয়ালৈ আহিছিল পঢ়িবলৈ আহিছিল এতিয়া শ্ৰীধান্য কটক বিশ্ববিদ্যালয় অমৰাৱতী নগৰৰ ওচৰতে এই বিশ্ববিদ্যালয় আছিল ই খ্ৰীষ্টপূৰ্ব এক শতিকালৈয়ে বৰ্তি আছিল ইয়াত হিন্দু আৰু বৌদ্ধ এই দুয়োবিধ শিক্ষাকে দিয়া হৈছিল আৰু নাগাৰ্জুন আছিল ইয়াৰ প্ৰধান শিক্ষক এইখিনি কথা ইতিমধ্যে আমি আলোচনা কৰিছো গতিকে তোমালোকৰ লিখিবলৈ ইয়াত সমস্যা হয়তো নহব তাৰপিছলৈ আহা নালন্দা বিশ্ববিদ্যালয়খন খ্ৰীষ্টপূৰ্ব এক শতিকাৰ পৰা আঠ খ্ৰীষ্টাব্দলৈ এই বিশ্ববিদ্যালয়খন বৰ্তি আছিল ইয়াত বেদ চিকিৎসা আৰু অংকশাস্ত্ৰৰ শিক্ষা দিয়া হৈছিল শিলভদ্ৰ এসময়ত এই বিশ্ববিদ্যালয়ৰ অধ্যক্ষ আছিল বিশ্বৰ বিভিন্ন দেশৰ ছাত্ৰ এই বিশ্ববিদ্যালয়ত ভৰি আছিল ইয়াত একেলগে দহ হাজাৰ ছাত্ৰই অধ্য়য়ন কৰিছিল আৰু আমাৰ যিটো পাঠাগাৰ আছিল পাঠাগাৰত এশটা কোঠালি এশটা শ্ৰেণী বহাব পৰা স্থান আছিল গতিকে অনুমান কৰা এইটো বিশ এইখন বিশ্ববিদ্যালয় কিমান ডাঙৰ আছিল ভাৰতৰ বৃহৎ পুথিভঁৰালটো ইয়াতে আছিল ইয়াত ন তলা বিল্ডিংবোৰৰ বা অট্টালিকাবোৰৰ এনেকুৱা মহলীয়া থাকে দুই তিনি চাৰি পাঁচ এনেকে এনেকে ন মহলী এটা পুথিভঁৰাল আছিল আৰু পুথিভঁৰালটোৰ নাম আছিল ৰত্ন দধি আৰু চীনা পৰিব্ৰাজক ইউ এন চাঙে ইয়াতে অধ্যয়ন কৰি থকা অৱস্থাত ৰজা ভাস্কৰ বৰণে তেওঁক কামৰূপলৈ নিমন্ত্ৰণ জনাইছিল ইউ এন চাঙে এই বিশ্ববিদ্যালয়ত যোগ শাস্ত্ৰ পঢ়িছিল গতিকে এইখিনি কথা তোমালোকে লিখিব পাৰিবা তাৰপিছত আহিল উদ্যান্তপুৰৰ বিশ্ববিদ্যালয় উদ্যান্তপুৰৰ বিশ্ববিদ্যালয় পাল ৰজাবিলাকৰ আগৰ পৰাই আছিল যদিও খ্ৰীষ্টীয় অষ্টম শতিকাতহে ই বিশেষ খ্যাতি লাভ কৰিছিল এই বিশ্ববিদ্যালয় এটা বহুমূলীয়া পুথিভঁৰাল আছিল যাক বাৰশ দুই খ্ৰীষ্টাব্দত মুছলমানসকলে ধ্বংস কৰিছিল বা নষ্ট কৰি পেলাইছিল তাৰপিছত আহিব বিক্ৰমশীলা বা দেৱবিহাৰ বিশ্ববিদ্যালয় এইখন ভাৰতৰ এক প্ৰাচীন বিশ্ববিদ্যালয় খ্ৰীষ্টীয় অষ্টম শতাব্দীৰ ধৰ্মপালৰ যায় এক প্ৰতিষ্ঠা কৰিছিল এই বিশ্ববিদ্যালয় তলত ছটা উচ্চ বিদ্যালয় আৰু এশ আঠজন অধ্যাপক আছিল ই এই বিদ্যালয় চাৰিশ বছৰৰ পাছত নষ্ট হয় বা ইটো নালাগে এই বিদ্যালয় চাৰিশ বছৰৰ পাছত নষ্ট হয় ছাত্ৰসকল থাকিবলৈ ইয়াত ছাত্ৰাবাসৰ ব্যৱস্থা আছিল আৰু বিনামূলীয়াকৈ তেওঁলোকে থাকিবলৈ আৰু খাবলৈ দিয়া হৈছিল অৰ্থাৎ ইয়াত খোৱা বোৱাৰ বা খোৱা থকাৰ সু ব্যৱস্থা আছিল যাতে অধ্যয়নতহে ভালদৰে ছাত্ৰকসকলে মনোনিৱেশ কৰিব পাৰে তাৰ বাবেই এনে ব্যৱস্থা কৰা হৈছিল এইখিনি কথাই তোমালোকে লিখিব পাৰিবা তাৰপিছত আহিল উজ্জয়নী বিশ্ববিদ্যালয় আৰু উজ্জয়নী বিশ্ববিদ্যালয় ভাৰতৰ এখন প্ৰাচীন বিশ্ববিদ্যালয় এই বিক্ৰমাদিত্য ৰজাৰ সময়ত এইখিনি নহয় লিখিবা এই বিশ্ববিদ্যালয় ৰজা বিক্ৰমাদিত্য ৰাজত্ব কালত ভাৰতবৰ্ষৰ সকলো পণ্ডিত লোকৰ মিলন ক্ষেত্ৰ আছিল ইয়াত শেষলৈ জ্যোতিষশাস্ত্ৰৰ শিক্ষা দিয়া হৈছিল মানে ইয়াত বিশেষকে কি দিয়া হৈছিল জ্যোতিষশাস্ত্ৰৰ শিক্ষা দিয়া হৈছিল এনেদৰে আমাৰ বিশ্ববিদ্যালয়ৰ বিষয়ে তুমি বা বিশ্ববিদ্যালয়সমূহৰ বিষয়ে তোমালোকে লিখিব পাৰিবা এতিয়া আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ আৰ্য শিক্ষাৰ কলাবিদ্যা কিমানটি এশ ছষষ্ঠি বিধ কলাবিদ্যা আছিল নহয় প্ৰাচীন ভাৰতৰ বিশ্ববিদ্যালয়খন আৰ্য শিক্ষাৰ কলাবিদ্যা কোন কোন বিভাগত দিয়াৰ ব্যৱস্থা আছিল এঘাৰটা বিভাগত দিছিল এইখিনি কথা মনত ৰাখিবা যে আৰ্য শিক্ষাৰ কলাবিদ্যা চৌষষ্ঠি বিদ এইটো তোমালোকে পাহৰি যাবা চৌষষ্ঠি বিদ আৰু এই বিশ্ববিদ্যালয়খন আৰ্য শিক্ষাৰ কলাবিদ্যা এঘাৰটা বিভাগত দিয়া হৈছিল কেইটা বিভাগত দিয়া হৈছিল এঘাৰটা বিভাগত দিয়া হৈছিল আৰু এই বিভাগ কেইটা কি হল মনত ৰাখিব লাগিব এক নম্বৰতে সাহিত্য গৃহপাল বিদ্যা ৰন্ধন বিদ্যা সাজ সজ্জা আৰু পৰিচদবিদ্যা হাতেৰে কাম কৰা বিদ্যা শিল্পবিদ্যা বিজ্ঞান নাট্যবিদ্যা সংগীত বিদ্যা আৰু শিষ্টাচাৰ বিদ্যা আৰু শাৰীৰিক ব্যায়ামৰ বিদ্যা এই এঘাৰটা বিভাগত এই চৌষষ্ঠিটা কাৰ্যকলাৰ বা চৌষষ্ঠিটা কলাবিদ্যা শিকোৱা হৈছিল তোমালোকে এনেদৰে এই প্ৰশ্নটোৰ উত্তৰ লিখিবা এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ আজিকালিৰ শিক্ষাৰ লগত প্ৰাচীন কালৰ ভাৰতৰ শিক্ষাৰ মূল পাৰ্থক্যৰ কথা বহলাই আলোচনা কৰা এতিয়া আমি বৰ্তমানৰ শিক্ষাৰ লগত সেই প্ৰাচীন কালৰ শিক্ষাৰ পাৰ্থক্য নেকি ক'ত ক'ত সেয়া আমি পঢ়িয়াই চাব লাগিব বা আলোচনা কৰিব লাগিব আৰু এইখিনি যিখিনি পাৰ্থক্য বা তাৰতম্য সেইখিনি কথা লিখিব যদি পাৰোঁ তেনেহ'লে পাতটোৰ মূল কথাখিনিকে কোৱা হৈ যায় আজিকালিৰ শিক্ষাৰ লগত প্ৰাচীন কালৰ ভাৰতৰ শিক্ষাৰ বহুত পাৰ্থক্য দেখিবলৈ পোৱা যায় আগৰ দিনত ছাত্ৰই শিক্ষা লাভ কৰি নতুন নতুন তত্ব আৰু সত্য আদি আৱিষ্কাৰ কৰিবলৈ সক্ষম হৈছিল আনহাতে আজিৰ ছাত্ৰই তেনে সত্য আৱিষ্কাৰ কৰিবলৈ সক্ষম হোৱা নাই আগতে কি হ'ল শিক্ষা লাভ কৰি জ্ঞান অৰ্জন কৰিছিল আৰু জ্ঞান অৰ্জন কৰি নতুন নতুন তত্ব নতুন নতুন সত্য আৱিষ্কাৰ কৰিছিল কিন্তু এতিয়া একেবাৰে হোৱা নাই বুলি নকওঁ কিন্তু বৰ্তমান আগৰ তুলনাত এনেদৰে নতুন নতুন সত্য তত্ত্বৰ আৱিষ্কাৰ তেনেদৰে হোৱা দেখা যোৱা নাই বা পৰিলক্ষিত হোৱা নাই আগৰ দিনত শিক্ষা গ্ৰহণৰ উদ্দেশ্য আছিল জ্ঞান আহৰণ কৰা আগতে আছিল শিক্ষাৰ উদ্দেশ্যই আছিল যে জ্ঞান লবলৈ বা জ্ঞান আহৰণ কৰিবলৈ যে শিক্ষা লোৱা হৈছিল কিন্তু বৰ্তমান জ্ঞান আহৰণক গৌনো কৰি থোৱা হৈছে মুখ্য কৰি থোৱা হৈছে জ্ঞান আহৰণ পিছলৈ যাব বা জ্ঞান আহৰণ হোৱা নোহোৱাটো পিছৰ কথা কিন্তু চাকৰি বা কৰ্ম সংস্থাপন পোৱাটোহে মূল উদ্দেশ্য হৈ পৰিছে আনহাতে আজিৰ দিনত শিক্ষাৰ উদ্দেশ্য হ'ল চাকৰি গ্ৰহণ কৰা বা কৰ্ম সংস্থাপন লাভ কৰাহে আজিৰ দিনত মূল উদ্দেশ্য আগতে আছিল জ্ঞান আহৰণ কৰা এই পাৰ্থক্যবোৰ লিখিবা তাৰপিছত লিখিবা প্ৰাচীন কালত গুৰুসকলৰ বিষয় আছিল গভীৰ জ্ঞান গুৰুসকলৰ বিষয়বোৰত গভীৰ জ্ঞান আছিল আৰু ছাত্ৰসকলক জ্ঞান দিবলৈ তেওঁলোকে বদ্ধ পৰিপকৰ আছিল শিক্ষাৰ উদ্দেশ্য আছিল তেওঁলোকৰ বাবে কেৱল জ্ঞান দান ছাত্ৰৰ নৈতিক চৰিত্ৰ গঠন তেওঁলোকৰ বাবে অন্যতম উদ্দেশ্য আছিল ছাত্ৰসকলৰ নৈতিক চৰিত্ৰ গঠনেই শিক্ষকসকলৰ প্ৰধান দায়িত্ব আছিল বা প্ৰধান গুৰুত্ব তাতেই তেওঁলোকে আৰোপ কৰিছিল আনহাতে আধুনিক শিক্ষা ব্যৱস্থা হৈছে পাঠ্যকেন্দ্ৰিক নিৰ্দিষ্ট সময়ত পাঠ্যক্ৰম শেষ কৰি ছাত্ৰ ছাত্ৰীক নম্বৰৰ প্ৰতি আকৰ্ষিত কৰা নৈতিক চৰিত্ৰ গঠন দিবলৈ শিক্ষা ব্যৱস্থাৰ সুযোগ খু কমেইহে আছে নদী শিক্ষা দিবলৈ আমাৰ বৰ্তমান শিক্ষা পদ্ধতিত অৱকাশ বা সুযোগ বহুত কম আছে তাৰপিছত লিখিবা আগৰ শিক্ষা খণ্ডত চৰকাৰে বহুত কম টকা পইচা খৰচ কৰিছিল তথাপিও শিক্ষা পদ্ধতি আছিল বহুত উৎকৃষ্ট শিক্ষা পদ্ধতি বৰ্তমান শিক্ষা পদ্ধতিৰ তুলনাত বহু গুণে উৎকৃষ্ট আছিল আগতে চৰ চৰকাৰে শিক্ষাৰ বাবে বহুত বেছি টকা পইচা খৰচ কৰা নাছিল তথাপি তেওঁলোকৰ শিক্ষাৰ মান বহুত উচ্চ আছিল কিন্তু বৰ্তমান চৰকাৰে শিক্ষাৰ বাবে বহুত ধন খৰচ কৰা স্বত্বেও শিক্ষাৰ মান কিন্তু প্ৰত্যাশিত ধৰণেৰে ইমান উচ্চ মানৰ হোৱাগৈ নাই এইটো এটা বৰ পৰিতাপৰ বিষয় আৰু এই কথাটো সকলোৱে এবাৰ চিন্তা কৰি চোৱা উচিত আৰু সেয়েহে প্ৰাচীন ভাৰতীয় শিক্ষাৰ যি উদ্দেশ্য আছিল বা প্ৰাচীন ভাৰতীয় শিক্ষা বিষয় অধ্যয়ন কৰি আমি নিজেও সেই জ্ঞান আহৰণ কৰিবলৈ বা নতুন নতুন সত্য আৱিষ্কাৰ কৰিবলৈ আৰু শিক্ষাৰ মান উচ্চ কৰাত অধিক গুৰুত্ব আৰোপ কৰাৰ প্ৰয়োজন আছে এনেদৰে তোমালোকে সেই প্ৰশ্নটো উত্তৰ লিখিবা এতিয়া আহো আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ চমুটুকা লিখা তক্ষশিলা বিশ্ববিদ্যালয় বিক্ৰমশীলা বিশ্ববিদ্যালয় আৰু নালন্দা বিশ্ববিদ্যালয় আমিতো ছখনৰ বিষয়ে পঢ়িছোঁ ইয়াত কেৱল আমি তিনিখনৰ বিষয়ে লিখিব লাগে তক্ষশিলা বিশ্ববিদ্যালয় ইতিমধ্যে আমি আলোচনা কৰিছো একো লিখিবা প্ৰাচীন ভাৰতৰ অন্যতম পৰিচিত বিশ্ববিদ্যালয় আছিল দক্ষশিলা তক্ষশিলাত যি বিশ্ববিদ্যালয় আছিল সি খ্ৰীষ্টপূৰ্ব এক শতিকালৈ ভৰ্তি আছিল আজিতে হিন্দু বিশ্ববিদ্যালয় হিচাপে জনাজাক তক্ষশিলা খ্ৰীষ্টপূৰ্ব এক শতিকালৈ ভৰ্তি আছিল এই বিশ্ববিদ্যালয়ৰ কেইবাখনো চতুশপাৰীৰ সমষ্টি আছিল আৰু তাত ওঠৰবিধ শিক্ষা দিয়া হৈছিল তাক ভাস্কৰ্য বিদ্যা চিত্ৰাংকন মূৰ্তি কটা আদিকে ধৰি ওঠৰবিধ হাতেৰে তৈয়াৰ কৰা বিদ্যাৰ শিক্ষা দিয়া হৈছিল ইয়াতে অত্ৰিয় ঋষিয়ে আয়ুৰ্বেদৰ শিক্ষা দিছিল আৰু বুদ্ধদেৱৰ চিকিৎসক জীৱকে অত্ৰীয় মণিৰ অত্ৰীয়মণিৰ পৰা শিক্ষা গ্ৰহণ কৰিছিল তাৰপিছত আহিল তক্ষা বিশ্ববিদ্যালয় যশকীয়াৰ্থীৰ কথা শুনি মগধ বেকত্ৰিয়া আদিৰ লগতে পশ্চিম দেশৰ পৰাও ইয়ালৈ পঢ়িবলৈ ছাত্ৰ ছাত্ৰী আহিছিল তাৰপিছত আহিব বিক্ৰমশীলা বিশ্ববিদ্যালয় খ্ৰীষ্টীয় অষ্টম শতাব্দী ধৰ্মপালৰ ৰাজত্ব কৰাৰ সময়ত এইখন বিশ্ববিদ্যালয় উল্লেখ পোৱা যায় এই বিশ্ববিদ্যালয়খনৰ তলত ছটা উচ্চ বিদ্যালয় আৰু এশ আঠজন অধ্যাপক আছিল এই বিদ্যালয়খন চাৰিশ বছৰ ভৰ্তি আছিল আৰু চাৰিশ বছৰ পিছত নষ্ট হয় তাত ছাত্ৰ থাকিবৰ কাৰণে বিদ্যালয়ৰ গাতে লগা চাৰিখন সত্ৰ অৰ্থাৎ ছাত্ৰাবাস ছাত্ৰ ছাত ছাত্ৰসকল থাকিবৰ কাৰণে তাত বহু ব্যৱস্থা আছিল তাত ছাত্ৰ বিলাকে বিনা খৰচে খাবলৈ আৰু থাকিবলৈ পাইছিল সেইখিনি কথা কৈছো নহয় যাতে তেওঁলোকে অধ্যয়নতহে ভালদৰে মনোনিৱেশ কৰিব পাৰে তাৰ বাবে তেওঁলোকে থাকিবলৈ আৰু খাবলৈ বিনা খৰচতে পাইছিল এইখিনি কথা লিখিবা তাৰপিছত লিখিব লাগিব আমি আহ নালন্দা বিশ্ববিদ্যালয় কিন্তু তাৰ আগতে লিখিবা যে ছাত্ৰ থকা নিমিত্তে বিদ্যালয় গাতে লগা চাৰিখন সত্ৰ অৰ্থাৎ ছাত্ৰাবাস আছিল চাৰিখন ছাত্ৰাবাস আছিল সেই কথাটো লিখিবা তাৰপিছত আহিবা আমি নালন্দা বিশ্ববিদ্যালয়ৰ বিষয়ে আলোচনা কৰিম পৃথিৱী বিখ্যাত নালন্দা বিশ্ববিদ্যালয় এক প্ৰকাৰলৈ ভাৰতত আছিল এই নালন্দা বিশ্ববিদ্যালয়ত বেদ চিকিৎসা আৰু অংশাস্ত্ৰ শিক্ষা প্ৰদান কৰা হৈছিল এই বিশ্ববিদ্যালয়খনৰ বাহিৰে ভিতৰে দহ হাজাৰ ছাত্ৰ আছিল আৰু এই বিশ্ববিদ্যালয়খন আছিল তাহানি ভাৰতবৰ্ষৰ সকলোতকৈ ডাঙৰ ৰত্নদী নামৰ ন তলীয়া পুথি ভঁৰালটো আৰু ইয়াৰ এশটা কোঠালিত এশটা শ্ৰেণী একেলগে বহাৰো সুবিধা আছিল এনেদৰে নালন্দা বিশ্ববিদ্যালয়ৰ বিষয়ে লিখিবা এতিয়া তাৰ লগতে এইখিনি কোনো খৰচ নোহোৱাকৈ শিক্ষাদান কৰা হৈছিল ইয়াত ব্যাকৰণ তৰ্ক শাস্ত্ৰ চিকিৎসা শাস্ত্ৰ দৰ্শন শাস্ত্ৰ আৰু আধ্যাত্মিক বিজ্ঞানৰ শিক্ষা দিয়া হৈছিল এশটা কোঠালি এশটা শ্ৰেণী বহিব পৰা শিক্ষাগাৰ এটাও এই নালন্দা বিশ্ববিদ্যালয় আছিল এইখিনি কথাই আমি ইতিমধ্যে আলোচনা কৰিছো গতিকে তোমালোকৰ নিশ্চয় লিখাত ইয়াত অসুবিধা নহব এতিয়া আমি ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ প্ৰাচীন ভাৰতীয় শিক্ষা প্ৰবন্ধটোৰ পৰা তুমি কি কি মূল্যবান কথা শিকিলা চমুকৈ লিখা এই পাঠটি যে আমি পঢ়িলো আমিনো কি কি শিকিলো এই কথাখিনি আমি ইয়াত লিখিব লাগিব প্ৰাচীন ভাৰতীয় শিক্ষা হেমচন্দ্ৰ গোস্বামীদেৱে শিক্ষা প্ৰবন্ধটোৰ পৰা আমি বহুতো মূল্যবান কথা শিকিব পাইছো প্ৰাচীন কালত ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থা যে কিমান উন্নত আছিল সেই বিষয়ে এই পাঠটোত স্পষ্টভাৱে উল্লেখ কৰা হৈছে পুৰণি কালত ভাৰতৰ বিদ্যালয় তথা বিশ্ববিদ্যালয়সমূহত কি কি শিক্ষা প্ৰদান কৰা হৈছিল তাহান এতিয়া এখন দুখন নহয় ছখনকৈ বিশ্ববিদ্যালয় ভাৰতত আছিল তাৰ ভিতৰত পৃথিৱী বিখ্যাত নালন্দা বা তক্ষশিলাও আছিল বিশ্ববিদ্যালয়সমূহত ভাৰতৰ বিভিন্ন দিশৰ বিশিষ্ট ব্যক্তি যেনে বুদ্ধদেৱৰ চিকিৎসক জীৱ সংস্কৃত ভাষাৰ প্ৰথম ব্যাকৰণ পণ্ডিত প্ৰাণী পানিনী আৰু ৰাষ্ট্ৰবিজ্ঞান ৰাষ্ট্ৰবিজ্ঞানৰ বিশক্ষণ পণ্ডিত চাণক্য ছাত্ৰ হিচাপে এই বিশ্ববিদ্যালয় অধ্যয়ন কৰিছিল আৰু তাৰ লগতে আমি ইউ এন চাঙৰ কথা লিখিব পাৰো চীনা পৰিবাৰ্জক ইউ এন চাঙেও এই বিশ্ববিদ্যালয়তে পঢ়ি গৈছিল যুগ যুগ ধৰি আগৰ এই বিশ্ববিদ্যালয়সমূহৰ সত্ৰ বা ছাত্ৰাবাসো আছিল ক'ৰবাত নতলীয়া পুথিভঁৰাল আছিল কোনোখন আকৌ ভাৰতৰ সকলো পণ্ডিতৰ মিলন ভূমি আছিল বুলি আমি পঢ়িবলৈ পাইছো বা জানিবলৈ পাইছো আগৰ দিনৰ ছাত্ৰসকলে শিক্ষা লাভ কৰি ন ন ন বিষয়ত কেনেকৈ সিদ্ধি লাভ কৰি নতুন নতুন তত্ব আৰু সত্য আৱিষ্কাৰ কৰিছিল আৰু আজি ছাত্ৰই কিয় তেনে সত্য় আৱিষ্কাৰ কৰিব পৰা নাই ইয়াৰ বিষয়ে গম পোৱা গল আগৰ দিনত শিক্ষা ব্যৱস্থা আছিল মানুহৰ বৃত্তিবোৰক তুলি তেওঁ জীৱন যুদ্ধৰ নিমিত্তে সাজু কৰা কিন্তু বৰ্তমান শিক্ষাৰ উদ্দেশ্য হৈছে কৰ্ম সংস্থাপন নাইবা চাকৰি লোৱা আগৰ দিনত আজিকালিৰ উদ্দেশ্য চাকৰি নাছিল এনেবোৰ বিষয় গম পোৱা যায় এই পাঠটিৰ জৰিয়তে এই মূল্যবান শিক্ষা আমি এই পাঠটিৰ জৰিয়তে পাওঁ এনেদৰে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিবা এতিয়া আমি আহো আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ আৰু এইটো হৈছে ভাষা বিষয়ত বাক্য ৰচনা কৰিবলৈ দিছে স্বাধীন চিন্তা জ্যোতিষ শাস্ত্ৰক পোৰা মাটি বাহিৰে ভিতৰে মই আগৰ পাঠটোৰ দৰে বা আগৰ পাঠকেইটাৰ দৰে ইয়াতো মই কওঁ যে বাক্য ৰচনা আমাক দিয়া হৈছে বাক্য ৰচনাৰ কাৰণে কিছুমান বাক্য থাকিব বা কিছুমান শব্দ থাকিব সেই শব্দবোৰ তোমালোকে নিশ্চয় বাক্য ৰচনা কৰিব পাৰিবা কিন্তু পৰীক্ষাত সেইকেইটা শব্দৰ বিষয়ে বা কি কি বাক্য লিখিম ভাবি থাকিলে সময় অবাবতে নষ্ট হ'ব পাৰে গতিকে তোমালোকে যিবোৰ শব্দ আছে সেই শব্দকেইবোৰত কেনেধৰণৰ বাক্য ৰচনা কৰিবা আগতীয়াকৈ ভাবিয়ে থৈ দিবা যাতে পৰীক্ষাত সেই প্ৰশ্নটো আহিলে তোমালোকে ততালিকে লিখিব পাৰা আৰু ইয়াত তোমালোকক কেইটামান উদাহৰণ দিয়া হৈছে এইকেইটা শব্দ লগাই কেইটামান বাক্য ৰচনাৰ কেইটামান উদাহৰণ দিয়া হৈছে তোমালোকে এইকেইটা বাক্য নিদিখিলেও নিজেই সৰল বাক্য় বা ধুনীয়া বাক্য তোমালোকে সাজি থৈ দিবা আৰু সেইকেইটা লিখিবা সৰল বাক্য বুলি কওঁতে এইটো মনত ৰাখিবা যে যিহেতু তুমি এতিয়া দশম শ্ৰেণীৰ ছাত্ৰ গতিকে তোমালোকৰ বাক্যৰ মানটো অকণমান উচ্চ হব লাগিব গতিকে আগতীয়াকৈ চিন্তা চৰ্চা কৰি থলে তোমালোকৰ সময় ৰাহি হব এতিয়া আহো আমি কি কিনো উদাহৰণ দিছো স্বাধীন চিন্তা বৰ্তমান সময়ত স্বাধীন চিন্তাৰ মনোভাৱৰ লোক বহুত কমেই পোৱা যায় এইটো বাক্য এনেকে লিখিব তাৰপিছত আহিল জ্যোতিষাস্ত্ৰ উজ্জয়নী বিশ্ববিদ্যালয়ত জ্যোতিষাস্ত্ৰৰ শিক্ষা দিয়া হৈছিল পোৰা মাটি অসমৰ ভিতৰত গৌৰীপুৰ পোৰা মাটি ভাস্কৰ্যৰ বাবে বিখ্যাত অঞ্চল আৰু বাক্য ৰচনা কৰি তলত এনেদৰে চিনটো দিবলৈ নাপাহৰিবা শেষত আহিল বাহিৰে ভিতৰে নালন্দা বিশ্ববিদ্যালয়ত বাহিৰে ভিতৰে দহ হাজাৰ ছাত্ৰ আছিল বাহিৰে ভিতৰে মিলি মুঠতে দহ হাজাৰ ছাত্ৰ আছিল এনেদৰে এইকেইটা বাক্য এটা উদাহৰণ দিবলৈহে দিয়া হৈছে তোমালোকে যদি মনলৈ আহে বৰ ধুনীয়া ধুনীয়া বাক্যও আগতীয়াকৈ ভাবি থৈ দিব পাৰা এতিয়া হওঁ আমাৰ পৰৱৰ্তী তথা এই পাতৃৰ শেষৰ কেইটা প্ৰশ্ন লৈ তলৰ শব্দকেইটা সন্ধি ভাঙা একেবাৰে সহজ শিক্ষাগাৰ বিদ্যালয় পুৰুষাৰ্থ শিক্ষাগাৰ হ'ব শিক্ষা যুগ আগাৰ বিদ্যা যুগ আলয় পুৰুষ যুগ অৰ্থ এয়া এনেদৰে তোমালোকে লিখিব পাৰিবা শিক্ষা যুগ আগাৰ বিদ্যালয় বিদ্যা যুগ আলয় পুৰুষাৰ্থ পুৰুষ যুগ অৰ্থ একেবাৰে সহজ নহয়নে কিন্তু এইকেইটা আগতীয়াকৈ চাই থ'লে পৰীক্ষাৰ সময়ত তোমাৰ খেলি মেলি নহয় গতিকে আগতীয়াকৈ তোমালোকে অনুশীলন কৰিবা কিন্তু এইখিনিতে মই তোমালোকক কৈ থৈ দিওঁ যে এই প্ৰশ্নটো আলোচনা কৰাৰ লগে লগে এই পাঠটিৰ আমাৰ প্ৰশ্ন উত্তৰৰ আলোচনা ইয়াতে শেষ হৈছে তাৰ লগতে এই পাঠ্যপুথিখনৰ প্ৰায় আটাইবোৰ পাঠ প্ৰায় আটাইবোৰ পাঠ বুলি কওঁতে আচলতে গোটেইকেইটা পাঠে আমি ইয়াত শেষ কৰিলোঁ আজি শেষ হ'ল পৰৱৰ্তী সময়ত তোমালোকৰ ক'ৰবাত আপোনাৰ লগ হ'ম তেতিয়ালৈকে তোমালোকে মোক বিদায় দিয়া ধন্যবাদ